এখন চৰকাৰী বিদ্যালয়লৈ আপোনাৰ ছাত্ৰ ছাত্ৰীসকলক বাৰু কিয় পঠাব, আগ্ৰহী বাৰু কিয় হৈ উঠিব, সেই এক জ্বলন্ত উদাহৰণ দাঙি ধৰিছে এখন বিদ্যালয়। এই বিদ্যালয়খনৰ নাম হৈছে ডিব্ৰুগড় জিলাৰ ডংৰছ প্ৰাথমিক বিদ্যালয়। এই বিদ্যালয়ৰ পৰাই চিকিৎসক, অভিযন্তা, ফুটবলাৰ, ৰাষ্ট্ৰীয় পৰ্যায়ৰ ফুটবলাৰো হ'বলৈ সক্ষম হৈছে। এই বিদ্যালয়খনৰ আছে বহু সুপৰিচিত বিভিন্ন ধৰণৰ কাম। এই বিদ্যালয়ক লৈ এই অঞ্চলৰ ৰাইজে গৌৰৱ কৰে। এই বিদ্যালয়খনক জীৱনমুখী শিক্ষা দিবলৈ চেষ্টা কৰিছে। ইনফৰ্মেল আৰু ফৰ্মেল যি বিদ্যায়তনিক শিক্ষা, এই শিক্ষা দিবলৈ চেষ্টা কৰিছে ডংৰছ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে। শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলে যাতে শিক্ষা আহৰণৰ ক্ষেত্ৰত সুবিধা হয় সেইবাবে শিক্ষক আৰু ছাত্ৰ সমাজে নিৰ্মাণ কৰি লৈছে বিভিন্ন ধৰণৰ TLM আৰু FLN। আছে বিভিন্ন ধৰণৰ ছবি অংকিত আৰু ছবি সংৰক্ষিত কৰি ৰখা চাৰ্ট। বিদ্যালয়ত আঁৰি থোৱা আছে বিভিন্নজন মহান মনীষীৰ ফটো। ছাত্ৰসকলে গাণিতিক ব্যৱহাৰিক দিশৰ আগবাঢ়ি যোৱাৰ উদ্দেশ্যে আছে চাৰ্ট। TLMে আমাৰ ছাত্ৰ ছাত্ৰীসকলক বহু ধৰণৰ উপকৃত কৰে। আচলতে পাঠ্যপুথি যিটো আমাৰ বিষয়বস্তুৰ লগত সংগতি ৰাখি আমি TLMবিলাক তেনেদৰে সাজা হৈছে। আৰু TLMে ছাত্ৰ ছাত্ৰীসকলক অহৰ্তাটো মানে আপোনাৰ দীৰ্ঘস্থায়ী কৰিবৰ কাৰণে সুবিধা কৰি দিয়ে। বিদ্যালয়ৰ প্ৰাংগণত আছে ফুলনি আৰু শাকনিৰ বাৰী। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে নিজেই খেতি কৰে আৰু এই খেতিৰ পৰা উৎপাদিত খাদ্য সামগ্ৰীৰে মধ্যাহ্ন ভোজনত নিজেও খায়। ইতিমধ্যে আপোনালোকে বিদ্যালয়ৰ পৰিৱেশ দেখিলেই বিদ্যালয়খনৰ যিগৰাকী শিক্ষকগৰাকীৰ সৈতে প্ৰধান শিক্ষকগৰাকীৰ সৈতে আমি দুআষাৰ কথা পাতিবলৈ চেষ্টা কৰিম। ছাৰ, প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ আৰু আপোনাৰ পৰিচয়টো জানিব বিচাৰিম। নমস্কাৰ, আপোনালোকক অভিনন্দন জ্ঞাপন কৰিছোঁ। মই শ্ৰী গুণীন্দ্ৰ গোহাঁই, এই ডংৰছ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক হিচাপে আছোঁ। হয়, আপোনালোকৰ বিদ্যালয়ত কিমানজন ছাত্ৰ ছাত্ৰী আছে? এতিয়ালৈকে মুঠ আমাৰ 82জন ছাত্ৰ ছাত্ৰী আমাৰ মাজত আছে। বিদ্যালয়খনৰ চৌহদত দেখিব পাৰিছোঁ বিভিন্ন ধৰণৰ ফুলনিৰ বাৰী বা শাকনি বাৰীয়ে হওক আৰু যিসমূহ চিত্ৰ অংকন কৰিছে আটক ধুনীয়াকৈ আলোকসজ্জাৰে বিভিন্ন ধৰণৰ পৰিৱেশ, এটা সুন্দৰ পৰিৱেশ ৰূপ দিবলৈ চেষ্টা কৰিছে। ইয়াৰ বাবে ছাত্ৰ ছাত্ৰীসকলো আগ্ৰহী হৈ উঠে বিদ্যালয়লৈ আহিবলৈ। কি ক'ব এই সন্দৰ্ভত? খুব সুন্দৰ প্ৰশ্ন কৰিছে। আচলতে ভাল লাগে ছাত্ৰ ছাত্ৰীসকলৰ মাজত সোমাই। ছাত্ৰ ছাত্ৰীয়ে আচলতে এনেধৰণৰ এটা পৰিৱেশ বিচাৰে, সমাজেও বিচাৰে। সমাজৰ লগত আমাৰ ওতঃপ্ৰোত সম্বন্ধ আছে, সমাজে আমাক সহযোগিতা কৰিছে। আৰু ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা এই প্ৰাথমিক ভেটিটো যাতে তৈয়াৰ কৰি তেওঁলোকে যদি উচ্চ শিক্ষা ল'বৰ কাৰণে এটা বহল পৰিৱেশত সিহঁতে যদি সাঙুৰ খাই যাব পাৰে, সেইকাৰণে আমাৰ এটা ক্ষুদ্ৰ প্ৰয়াস কৰা হৈছে এনেদৰে। বিদ্যালয়খনত আপোনালোকৰ যিহেতু ছাত্ৰ ছাত্ৰীৰ অনুপাতে বা শ্ৰেণীৰ অনুপাতে শিক্ষকৰ সংখ্যা কিমান, বা কিবা সমস্যা আছে নেকি বিদ্যালয়ত? বৰ্তমান সমস্যা আছে প্ৰাথমিক বিদ্যালয়ৰ চৰকাৰী শিক্ষাখণ্ডৰ সমস্যা বহুতেই আছে। তথাপিও যদি শ্ৰেণী অনুপাতে যদি আমাৰ শিক্ষক হয় তেতিয়া আৰু হয়তো চৰকাৰী শিক্ষাখণ্ডৰ এটা অগ্ৰগতি লাভ কৰিব। এতিয়া আমাৰ বিদ্যালয়ত আমি 82জন ছাত্ৰ ছাত্ৰী আছোঁ। আমাৰ শ্ৰেণী আছে আপোনাৰ ক শ্ৰেণীৰ পৰা ক্লাছ 5লৈকে প্ৰায় 6টা শ্ৰেণী 3জন শিক্ষকৰ সঁচাকৈয়ে শৈক্ষিক পৰিৱেশটো ৰক্ষা কৰাত বহুখিনি আমাৰ সমস্যা হয়। এইখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে কেৱল অসমীয়াতে নহয় ইংৰাজীতো বক্তৃতা প্ৰদান কৰিব পাৰে। Today I will deliver a speech on the topic Children Day. Children Day is celebrated every year on 14 November. বিদ্যালয়খনৰ আছে এটা ফুটবল টিম। ৰাজ্যৰ বিভিন্ন স্থানত এই ফুটবল দলে অংশগ্ৰহণ কৰে। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ আছে বহু সাংস্কৃতিক প্ৰতিভা। অধ্যয়নৰ সমান্তৰালভাৱে কৰি গৈছে সাংস্কৃতিক চৰ্চা। মই উপস্থিত থকা ডংৰছ প্ৰাথমিক বিদ্যালয়ৰ এটা বিশেষ শ্ৰেণী দৰ্শকসকলক দেখাব বিচাৰিছোঁ। মোৰ সহযোগে দেখাব এটা আটকধুনীয়া শ্ৰেণী, সুন্দৰ সুন্দৰ টেবুল চকী আছে আৰু এই বিদ্যালয়ৰ যিটো ইণ্টেৰিয়ৰ ডিজাইন যথেষ্ট ধুনীয়া কৰিছে আৰু বিভিন্ন ধৰণৰ চিত্ৰ আছে। ছবি চিত্ৰ অংকনৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলক শিক্ষা প্ৰদান কৰে এইখন বিদ্যালয়ে। এই বিদ্যালয়ৰ চৌহদৰ যিসমূহ বেৰ আছে, বেৰত লিখিছে ইংৰাজী আৰু অসমীয়া 12 মাহৰ নাম আছে, ঋতুৰ নাম আছে আৰু যিসমূহ স্বৰ বৰ্ণ, ব্যঞ্জন বৰ্ণ আৰু বিভিন্ন ধৰণৰ জীৱ জন্তুৰ চিত্ৰৰে এটা সুন্দৰ আকৰ্ষণীয় এটা শ্ৰেণীকোঠা নিৰ্মাণ কৰিছে এই ডংৰছ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে। আৰু এনেদৰে যদি এই বিদ্যালয়ৰ আৰ্হিলৈ, এই বিদ্যালয়ৰ আদৰ্শলৈ অসমৰ অন্য যিসকল যি চৰকাৰী বিদ্যালয় আছে, চৰকাৰী বিদ্যালয় আদৰ্শ হিচাপে যদি লয়, ছাত্ৰ ছাত্ৰীসকলে বা অভিভাৱকসকলে এই এনেধৰণৰ আদৰ্শৰ যিসমূহ চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষা প্ৰদানৰ বাবে আগ্ৰহী হৈ উঠিব। এই ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ যি শিক্ষা বিভাগ আছে, শিক্ষা বিভাগেও যথেষ্ট এটা গুৰুত্ব সহকাৰে বিদ্যালয়সমূহক সহায় সহযোগিতা কৰাৰ প্ৰয়োজনীয়তা বোধ আছে। এই ডংৰছ প্ৰাথমিক বিদ্যালয়ত আছে এটা বিশেষ শ্ৰেণী। এই শ্ৰেণীটোৰ নাম হৈছে বহু শ্ৰেণীৰ শিক্ষাৰ শ্ৰেণী। ইয়াত এজন শিক্ষকে দুটাকৈ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক শিক্ষা প্ৰদান কৰে। ইয়াৰ উপৰিও এই বিদ্যালয়ৰ যিটো মই শ্ৰেণীকোঠাত উপস্থিত আছোঁ, মোৰ সহযোগী পিছফালে দেখাব, এয়া ডিজিটেল ক্লাছৰুম। ইয়াৰ ডিজিটেল ক্লাছৰুমৰ সুবিধা আছে এইখন বিদ্যালয়ত। এই সুবিধা বিদ্যালয়ৰে শুভাকাংক্ষীসকলে কৰি দিছে। আৰু অন্যহাতে মোৰ যি সন্মুখৰ ভাগত এখন ব্লেকবোৰ্ড আছে, ব্লেকবোৰ্ডখন দেখাব। এই ব্লেকবোৰ্ডতো শিক্ষা প্ৰদান কৰে এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক। হাতে হাত ধৰি প্ৰহেলিকাৰ চাদৰ ফালি জ্ঞানৰ জুলুঙাখন আমি ভৰাই তোলোঁ আহা মূল মন্ত্ৰৰে বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী, অভিভাৱক অভিভাৱিকাসকল আৰু স্থানীয় ৰাইজে বিদ্যালয়খনৰ শিক্ষা ব্যৱস্থাক আগবঢ়াই নিছে। বৃহত্তৰ ডংৰছ অঞ্চলটোৰ শিশুসকলে যাতে এই বিদ্যালয়ত নামভৰ্তি কৰে, বিদ্যালয়খনত পঢ়িবলৈ আগ্ৰহী হয় তাৰ বাবে শিক্ষক শিক্ষয়িত্ৰীসকলে লৈছে ন বিভিন্ন পদক্ষেপ। 1960 চনতে স্থাপিত হোৱা পানীতোলা শিক্ষাখণ্ডৰ অন্তৰ্গত এইখন ডংৰছ প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞানৰ জ্যোতিৰে আলোকিত হৈ পৰক তাৰেই শুভকামনাৰে ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।